বিশ্ব ঐতিহ্যৰ তালিকাত স্থান লাভৰ দিশে আগবাঢ়িছে চৰাইদেউ মৈদাম। সেই অনুসৰি অসমলৈ আহিব ইউনেস্কোৰ দল। অক্টোবৰত ভ্ৰমণ কৰিব চৰাইদেউ মৈদাম। সমান্তৰালভাৱে প্ৰস্তুতি চলাইছে ৰাজ্য চৰকাৰে। মৈদামত উপস্থিত 4 কেবিনেট মন্ত্ৰী। এয়া চৰাইদেউ মৈদাম। বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ সন্মান বুটলিবলৈ সাজু হৈছে চৰাইদেউ মৈদামে। আৰু তাৰ পূৰ্বে মৈদামত উপস্থিত হৈ পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, কেশৱ মহন্ত, যোগেন মোহন আৰু নন্দী ডেকাৰুচাই। 4 মন্ত্ৰীক সংগ দিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগতে বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰেও। দলটোৰ সৈতে উপস্থিত থাকিল আৰ্কিঅলজিকেল ছাৰ্ভে অৱ ইণ্ডিয়াৰ দিল্লীৰ সঞ্চালক বিষয়া আৰু অসম পুৰাতত্ব বিভাগৰ সঞ্চালিকা বিষয়াসকলে। চৰাইদেউ আৰু শিৱসাগৰ জিলাৰ আয়ুক্তদ্বয়ৰ উপৰি বিভিন্ন বিভাগৰ উচ্চপদস্থ বিষয়াসকলো উপস্থিত থাকে। অহা মাহৰ প্ৰথম সপ্তাহতে বা প্ৰথম প্ৰশেষতে আমাৰ ইউনেস্কো হেৰিটেজ ছাইডৰ কাৰণে তাৰ পৰা এটা দল আহিব, বিশেষজ্ঞৰ দল আহিব। আৰু তাৰ কাৰণে আমাৰ কি ধৰণৰ ব্যৱস্থা ইয়াত আছে বা ক'ৰবাত কিবা অসুবিধা আছে নেকি বা কি ধৰণৰ কাম আমাৰ কৰণীয় আছে, সেইকাৰণে আজি আমি 4 মন্ত্ৰী ইয়ালৈ আহিছোঁ। আমি দিয়া যিসমূহ স্বত্বৰ ভিত্তিত এইটোৰ পৰীক্ষা নিৰীক্ষা হ'ব, সেই গোটেইখিনি স্বত্ব আমি পূৰণ কৰাৰ ক্ষেত্ৰত যিখিনি প্ৰচেষ্টা কৰিব লাগে সেই প্ৰচেষ্টাখিনি আমি হাতত লৈছোঁ। পূৰ্ণগতিত আগবাঢ়িছে উন্নয়ন মেৰামতি। ইউনেস্কোৰ দলক আদৰিবলৈ প্ৰস্তুতি তুংগত। মৈদামৰ মেৰামতিৰ কাম কাজৰ বুজ ল'লে 4 মন্ত্ৰীয়ে। মৈদাম ক্ষেত্ৰৰ লগতে চৰাইদেউ অঞ্চলত থকা বিভিন্ন ঐতিহাসিক সমলবোৰ পৰিদৰ্শন কৰি মৈদাম প্ৰাংগণত সংশ্লিষ্ট বিভাগৰ সৈতে অসমৰ মুখ্য সচিবৰ উপস্থিত এখন গুৰুত্বপূৰ্ণ আলোচনা অনুষ্ঠিত হৈ যায় আৰু এই অনুষ্ঠানত অংশগ্ৰহণ কৰিলে 8 মন্ত্ৰীয়ে। লাকুৱাৰ পৰা বিপিন হাজৰিকাৰ ৰিপৰ্ট, DY365।